Agrama Mohilari Dangoria, the Mane Hatastari got Nizem Mane Rasaki Hoipalai, BTR Sukti to Kurila Aji BTR Sukti to Maninolo Bule, Quatu Kup Manitor Pago Bule Kubalagibo, Aro Yarkarne Rise, Aji Hontosto Hoipalai Agramar, Postility Dad Yate Kurila Aro Ami Koba Bisharisho. আগ্রামা মহিলারিয়ে যেটো নিজৰ ৰাজনীতিৰ কাৰণে আবুল টাবুল বকি আছে এটো মানে বড় জাতিৰ কাৰণে খুব দুৰ্ভাগ্য বুলি কব লাগিব যে নিজৰ ৰাজনীতিৰ কাৰণে আজি তেনেকুৱা কৈ আছে সেটো খুব মানে বিটিসি বাখিৰ উন্নতিৰ কাৰণে বিৰোধী যাওঁ বুলি আমি ভাবো আজি আমি কব গলে বড় ভূমিত 36টা বছৰ মানে অস্ত্ৰ জঞ্জনিনি চলিছিল কিন্তু আজি বিটিআৰ চুক্তিৰ দ্বাৰা এই অঞ্চলৰ সমগ্র অঞ্চলত শান্তিৰ বিৰাজ কৰিছে এই শান্তিৰ বিৰাজ কৰা সময়তে আগ্রামা মহিলাৰী ডাঙৰিয়াই তেনেকুৱা মানে বিটিআৰ চুক্তিটো মানি নলৈ বুলি কোৱাটো খুব মানে দুৰ্ভাগ্য বুলি আমি আশা কৰোঁ আৰু শান্তিৰ বিৰুদ্ধে তেওঁ মানে বক্তব্য বুলি আমি ভাবোঁ এই বক্তব্যটো সাংঘাতিক ভুল তেওঁ নিজে হোম মিনিষ্টাৰ আৰু ভাৰতৰ প্ৰধানমন্ত্ৰীৰ আগত তেওঁ নিজে স্বাক্ষৰ কৰিলে চহী কৰিলে আৰু সিদিনা আমাৰ 7 তাৰিখে যোৱা 7 তাৰিখে যিটো কোকৰাঝাৰত যিটো জনসমাৱেশ হ'ল তাতে তেওঁ নিজেই কৈছিলে যে এই বিটিআৰ চুক্তিৰ মাজেদি যিবিলাক চৰকাৰৰ পৰা সহায় সাহায্য আহিব সেই টকাৰে সেইবিলাক যিটো চুক্তিৰ যিটো আজি কি মুখত তেওঁ এই চুক্তিখন মানি নলয় মানি ল'ব পৰা নাযায় এই কথাটো কিয় ক'লে এইটো আমি সেইকাৰণে তেওঁক ঠিককাৰ দিছোঁ তেওঁৰ মূৰ্তি সজাই তেওঁক মানে প্ৰতিবাদ কৰিছোঁ আৰু লগতে তেওঁৰ মূৰ্তিক আমি জুইৰ লগত পুৰা দিছোঁ